মৰ্ম্ৰ ছাত্ৰীসকল তোমালোকৰ পৰিমিতি পাঠটো অৰ্থাৎ অধ্যায় এঘাৰ পৰিমিতি পাঠটো মই আলোচনা কৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰী বিদ্যালয়ত আজি উপস্থিত নাছিলা তেওঁলোকৰ বাবে এই ভিডিঅ'টো মই প্ৰস্তুত কৰি আছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পাঠটিৰ অংশখিনি কৰিবলৈ হ'লে ইয়াত দিয়া পৃষ্ঠানং ওৱান হাণ্ড্ৰেড এইট্টি টুত আমাক যিখিনি সূত্ৰ দিছে সেই সূত্ৰখিনি তোমালোকে জানিব লাগিব তো সূত্ৰখিনি তোমালোকে তোমালোকৰ বহীত লিখি ল'বা পেজ নাম্বাৰ এইট্টি থ্ৰীটোৰ কেইটামান সূত্ৰ আছে এই সূত্ৰসমূহ তোমালোকে জানিব লাগিব তোমালোকে এই সূত্ৰখিনি মনত ৰাখি ল'বা যাতে ভৱিষ্যতে যেতিয়াই এনেকুৱা ধৰণৰ অংক পোৱা তোমালোকে কৰিব পাৰা ব'লা প্ৰথমতে অনুশীলনী এঘাৰ দশমিক একৰ অংকসমূহ আমি প্ৰথমতে আলোচনা কৰোঁ অনুশীলনী এঘাৰ দশমিক একত এটা চিত্ৰ দিছে চোৱা চিত্ৰ এ নম্বৰটোত দিছে এটা চতুৰ্ভোজৰ চিত্ৰ এই চিত্ৰ দুটা আছে সেইকাৰণে চিত্ৰসমূহৰ কালি নিৰ্ণয় কৰিবলৈ কৈছে এক নম্বৰ প্ৰশ্নটো দুটা চিত্ৰ আছে এ নম্বৰ চিত্ৰটো এটা চতুৰ্ভুজ আৰু এই চতুৰ্ভোজটো এটা বিশেষ চতুৰ্ভুজ চতুৰ্ভোজটো হ'ল এটা ট্ৰেপেজিয়াম এতিয়া কথাটো হ'ল চতুৰ্ভোজ বুলি ক'লে তোমালোকে কি বুজা চতুৰ্ভোজ হ'ল চাৰিটা চাৰিডাল ৰেখাখণ্ডৰে গঠিত এটা সুষম এটা সুষম নহয় এটা সৰল বন্ধ বক্ৰ অৰ্থাৎ চাৰিডাল চাৰিডাল ৰেখাখণ্ডৰে গঠিত সৰল বন্ধবক্ৰক চতুৰ্ভোজ বুলি কোৱা হয় আৰু যি চতুৰ্ভোজৰ কেৱল এযোৰ বিপৰীত বাহু সমান্তৰাল সেই চতুৰ্ভুজক ট্ৰেপেজিয়াম বুলি কোৱা হয় এতিয়া প্ৰশ্নটো তোমালোকে দেখা পাইছা ইয়াত সমান্তৰাল বাহু হ'ল এইডাল আৰু এইডাল এই দুডাল হ'ল সমান্তৰাল বাহু আৰু সমান্তৰাল বাহু দুডালৰ মাজৰ লম্বৰ দূৰত্ব হ'ল চাৰি চেণ্টিমিটাৰ এতিয়া এই সূত্ৰটো যদি তুমি জানা তেতিয়াহ'লে তোমালোকে এনেকৈ কৰিব লাগিব চোৱা চিত্ৰটো তোমালোকৰ এটা আছেই তোমালোকে উত্তৰটো কৰোঁতে কুৱেশ্যন নম্বৰ ওৱানৰ এৰ উত্তৰ কৰোঁতে ইয়াত যিহেতু চিত্ৰ দি আছে চিত্ৰ এ চিত্ৰ এৰ কালি কি হ'ব চিত্ৰ এৰ কালি বুলি লিখিবা চিত্ৰ এটো হ'ল এটা ট্ৰেপেজিয়াম গতিকে ট্ৰেপেজিয়ামৰ কালি এ প্লাছ বি বাই টু ইণ্টু এইচ বুলি লিখিব লাগিব এতিয়া ইয়াত বা এ কি আছিল এ আৰু বি এই দুটা কি হয় সমান্তৰাল বাহু দুডালৰ যোগ ছয় আৰু বাৰ গতিকে মই ইয়াত লিখিব লাগিব ছিক্স প্লাছ টুৱেলভ ডিভাইডেড বাই টু ইন্টু এইচ এইচ হ'ল সমান্তৰাল বাহু দুডালৰ মাজৰ দূৰত্ব চাৰি চেণ্টিমিটাৰ অৰ্থাৎ ফ'ৰ এইটো লিখি লোৱাৰ লগে লগে কি হ'ব চোৱা এয়া পাই গ'লোঁ ওঠৰ হৰণ দুই পূৰণ চাৰি দুইৰে ওঠৰক কেইবাৰ যাব দুইৰে ন বাৰ যাব ন চাৰিগুণ কিমান ন চাৰিগুণ ছয়ত্ৰিছ বৰ্গ বৰ্গ একক হ'ব গতিকে বৰ্গ ইয়াত চেণ্টিমিটাৰ দি আছে গতিকে মই এইটো বৰ্গ চেণ্টিমিটাৰ বুলি লিখিব লাগিব তে এ নম্বৰ উত্তৰটো হৈ গ'ল এতিয়া বি নম্বৰটোলৈ যাম বি নম্বৰ চিত্ৰটো চাবা দুই নম্বৰ চিত্ৰটো এনেকুৱা দি আছে এইটোত চোৱা বাহুকেইটা আছে এক দুই তিনি চাৰি পাঁচ এইটো এটা পঞ্চভোজ পঞ্চভোজৰ সূত্ৰটো আমি শিকা নাই গতিকে এইটোক আমি দুভাগ কৰি ল'ম দুটা অংশত লৈ যাম এটা অংশ আমি পাই যাম দহ চেণ্টিমিটাৰ বিশিষ্ট দহ চেণ্টিমিটাৰ বাহু বিশিষ্ট এটা বৰ্গপাম আৰু এটা আমি পাই যাম ত্ৰিভোজ চোৱা এইটো হ'ল ত্ৰিভুজ অংশ আৰু এইটো হৈ গ'ল বৰ্গ অংশ এতিয়া চিত্ৰ দুয়ৰ চিত্ৰবীৰ কালি যেতিয়া উলিয়াম কালি উলিয়াবলৈ যাওঁতে আমি কি কৰিবলৈ চোৱা সূত্ৰটো বৰ্গ অংশৰ কালি বা বৰ্গ বৰ্গাকৃতি অংশৰ কালি ইয়াৰ লগত আমি ত্ৰিভুজ ত্ৰিভুজা ত্ৰিভুজাকৃতিৰ অংশৰ কালি বুলি লিখি দিম অংশৰ কালি এতিয়া চোৱা দুটা অংশ কৈ লৈছিলোঁ মই বৰগাকৃতিৰ অংশৰ কালি বাহু পূৰণ বাহু গতিকে দহ পুৰণ দ হ'ব যোগ ত্ৰিভুজাকৃতি ত্ৰিভুজটো চাবা ত্ৰিভুজটোৰ ভূমিটো কিমান হ'ব দহ হ'ব ভূমিটো দুই দুই ভাগৰ এক পূৰণ ভূমি ভূমি মানে হ'ল দহ আৰু এইফালে চোৱা উচ্চতাটো কিমান হ'ব এইখিনি উচ্চতা কিমান হ'ব ইয়ালৈকে দহ আছিলে বাকী এইখিনি কিমান হ'ব ছয় হ'ব কাৰণ চোৱা গোটেই অংশটো গোটেইটো চোৱা ইয়াৰ পৰা ইয়ালৈকে ষোল্ল হয় ষোল্লৰ পৰা দহ গুচি গ'ল থাকি গ'ল কিমান ছয় গতিকে ইয়াত আহিব ছয় এতিয়া দুইৰে ইয়াক কাটি দিয়া দুইৰে তিনিবাৰ যাব এইফালে পাই গ'লা এশ যোগ এইফালে পাই গ'লা ত্ৰিছ এশ ত্ৰিছ বৰ্গ চেণ্টিমিটাৰ হ'ব এই ধৰণে তোমালোকে উত্তৰবোৰ উলিয়াব লাগিব ছাত্ৰ ছাত্ৰীসকল এয়া আছিল এক নম্বৰ প্ৰশ্নৰ উত্তৰ তোমালোকক মই এক নম্বৰৰ এ আৰু বি টো কৰি দিলোঁ পৰৱৰ্তী ভিডিঅ'ত দুই নম্বৰ প্ৰশ্নটো উত্তৰ দিম ঠিক সেইদৰে এটা এটা প্ৰশ্নৰ উত্তৰ মই তোমালোকক দি যাম তোমালোকে চাই যাবা